কত রঙী রাম ধেনু মরমে রাখিছে আবরি, উকুরে তুমি মোর মিঠা সাধু সপোনে দি থকে সামরি, তোমাতে হয় বিলি তুমি হিরে হিরে আলোকুয়া কাশী গঙ্গা, তোমাতে মই বিলি আকাশী গঙ্গা, আকাশী তো এনেকুৱা লাগিছে নিহাল নামৰ ল'ৰাটোৱে আমাৰ লগত গেম খেলি আছে। হ'বও পাৰে, তাৰ কথাবিলাকো মোৰ ভাল লগা নাছিল। তুমি তুমি ধৈৰ্য ধৰাচোন, মই বাৰু এতিয়াই ওলাই দিম, কিন্তু কাইলৈ ৰাতিপুৱালৈহে পাম। আৰু শুনা, যদি তাৰ মাজতে তুমি কিবা খবৰ পোৱা মোক ফোন কৰিবা। ঠিক আছে। মানুহ হিচাপে আমাৰ এখেত ৰণদীপতকৈ বহুত ওপৰত দেউতা। ৰণদীপৰ কোনো ধৰণৰ নৈতিকতাই নাই, সি বহুত স্বাৰ্থপৰ, কিন্তু এখেতৰ নৈতিকতা আছে। হেল্ল', ক'ত আছ তই? গুৱাহাটীতে আছো, ক। ইম্পৰ্টেণ্ট কথা অলপ আছিলে, আজিতো মই যাব নোৱাৰিম, কচোন ফোনতে। অঁ শুন, অংগদক ৰঘুনাথে বহুত খং কৰিছে তোক বিচাৰি উলিয়াব নোৱাৰাৰ কাৰণে। কি? অঁ, আৰু এদিন সময় দিছে তাক ৰঘুনাথে তোক উলিয়াবৰ কাৰণে। তই এইবোৰ কথা কেনেকৈ গম পাইছ? তই ভবাতকৈ মই বেছিয়ে স্মাৰ্ট, বুজিছ? মানে কাম কৰা মানুহ এজনী তাত থৈ দিছোঁ, তাইয়ে খবৰবিলাক দি আছে। সিহঁতৰ ঘৰত তিনিজনী কাম কৰা তিৰোতা আছে, তাৰে এজনী মই পঠোৱা। মানিছোঁ দে তোক। আচ্ছা শুনচোন, ক তোৰ মতে এতিয়া কি কৰা ভাল হ'ব? তাকেই মই ভাবি আছোঁ ৰ। যদিও মই তোক সিহঁত দুজনীক লৈ ইয়াৰ পৰা গুচি যাব কৈছিলোঁ, এতিয়া কিন্তু মোৰ সেই সিদ্ধান্তটো সলনি হৈছে। তই ক'ব কি বিচাৰিছ, ভালকৈ কচ। চা, মোক আৰু এদিন সময় দে, তহঁত ক'তো যাব নালাগে, তাতেই থাক। কাৰণ মোৰ এনেকুৱা লাগিছে যে অতি সোনকালেই সিহঁত দুজনীক লৈ তই এইখন ঘৰলৈ আহিব লাগিব। ৰণদীপৰ পৰা সিহঁত দুজনীক কেৱল ৰঘুনাথ চহৰীয়াহে বচাব পাৰিব। ঠিক আছে, মই তোক অলপ পিছত ফোন কৰি আছোঁ। ক, আপুনি যিটো কাম কৰিবলৈ দিছিলে হৈ গ'ল? বঢ়িয়া, মই কোৱা ধৰণে ৰাখিছনে? হয় ছাৰ, আপুনি য'ত ৰাখিবলৈ কৈছিলে মই তাতেই ৰাখিছোঁ। চাবি যাতে একো কষ্ট নাপায়, বহুত মৰমৰ ভাগিনী তাই মোৰ। হ'ব ছাৰ। চাওঁচোন এবাৰ তাই মুখখন দেখা। এক মিনিট ৰ'ব। হ'ব দে, নেক্সট কি কৰিবলগীয়া আছে তোক মই জনাই আছোঁ। ঠিক আছে ছাৰ, হৈ যাব।
দাদা তোক একটা ডর দায়িত্ব দিও। কি দায়িত্ব দাদা? তাই কিডন্যাপ করেছো হয়, কিন্তু তাই যাতে একো কষ্ট না পায় সেইটো তাই চাব লাগিব। হাজার হোক, তাই মোর বাইদেউর ছোৱালী, সিহঁতর বেয়াটো মই কেতিয়াও নিবিচার। মই মাত্র সিহঁতে ইয়ারপা গুছি যাওয়া বিচার, যাতে রঘুনাথ চহরিয়ায় সিহঁতক ঢুকি না পায়। বুঝিছো, মই তোর ভালদরে বুঝাই দিবি মুকেশক। হব দিও। সি মোৰ বহুত মৰমৰ ভাগিন, প্ৰায়ভাগ সি ইয়াতেই থাকে মোৰ লগত। আৰু সেই ছোৱালী দুজনী? নিহালে কোৱা মতে ডাঙৰ দুজনী তাৰ ফ্ৰেণ্ড, বহুত ভাল ছোৱালী সিহঁত, মই লগ পাইছোঁ বহুবাৰ। এটা কথা কওঁ, নাজানো কথাটো কোৱা উচিত হ'ব নে অনুচিত হ'ব। কওকচোন কি কথা? ছোৱালী দুজনী যে মাক দেউতাকৰ পৰিচয় বিচাৰিহে ইয়ালৈ আহিছে। কোনোবাই জানো কিহৰ কাৰণে সিহঁত দুজনীক বহুত অত্যাচাৰ কৰিছে। এবাৰতো মিছা কেছ এটাত পুলিচ ষ্টেচনত ৰাখিও থৈছে, তাৰ পাছত দুয়োজনী ইয়াৰ পৰা গুচি গৈছে। আমাৰ একো ভুল নাই ছাৰ, বিশ্বাস কৰক। দুজনীকে দেখাত ইমান শান্ত শিষ্ট যেন লাগে, তলে তলে এইবোৰ কিয় কৰিছ? নাপায় নহয় ছাৰ। ক, ক'ত ক'ত লুকাই থৈছ? কমা ক ছাৰ। আমি সঁচাকৈ এনেকুৱা ছোৱালী নহয়, সেইবোৰ আমাৰ বেগত ক'ৰ পৰা আহিল আমি সঁচাকৈ গম নাপাওঁ। এইবোৰ কাম কোনে কৰিছিল আপুনি জানে নেকি? সেইটো নাজানো নহয়। আপুনি এবাৰ নিহালক ফোন কৰক। কৰক। ফোনটো চুইচ অফ আছে বুলি কৈছে। চাওক, মই মোৰ বছৰ ভাগিনজনীক বিচাৰিহে ইয়ালৈ আহিলোঁ, আৰু আপুনি ভবাৰ দৰে আমি বেয়া মানুহ নহয়। যদি সিহঁত দুজনী সঁচাকৈ মোৰ বছৰ ভাগিন হয়, সিহঁতক মই ঘৰলৈ লৈ যাব বিচাৰোঁ। আপুনি নিহালক কথাটো বুজাই ক'ব, আৰু যদি নিহালে মিছা কথা কৈছে আমি কিমান তললৈ নামিব পাৰোঁ তাৰ কোনো সীমা নাই। আশা কৰোঁ আপোনাৰ ভাগিনে সঁচা কথাই কৈছে। মোৰ ভাগিনে কেতিয়াও মিছা কথা নকয়, আৰু নিশ্চিন্ত থাকক, সিহঁত দুজনী আপোনাৰ বছৰেই ভাগিনী। বাৰু, আকৌ লগ পাম। তোমাৰ কাৰণে ৰাতিৰ পৰা তুমি মই আছো নহয়, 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 ক'ত আছা তুমি? কি হ'ল এইবোৰ? মিছা সান্তনা দি আছা আজি এনেকৈ কৈছা, কিন্তু সিদিনাখন তুমি কম অপমান কৰি পঠিয়াইছিলানে? জ্যেষ্ঠ মানুহ এজনক এনেকুৱা ব্যৱহাৰ কৰে নেকি? মোৰ ভুল হৈ গ'ল, মোৰ ভুল হৈ গ'ল, প্লিজ প্লিজ এৰি দিয়ক ভণ্টিক, প্লিজ এৰি দিয়ক। ভুল কৰিছা যেতিয়া শাস্তিটো ভুগিবই লাগিব। শাস্তি কৈছিলো নে ছাৰৰ লগত শত্ৰুতা নকৰিবা বুলি, কেনেকুৱা পালা? কাৰ ফোন? কিয় হ'ল? একো নহয় নিধি, মই আছো নহয়। গুচি যোৱা ইয়াৰ পৰা সন্ধ্যা, তোমাৰ কাৰণে হৈছে চব, তোমাৰ কাৰণে
ৰাতিৰ পৰা তুমি মই আছো নহয় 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 ক'ত আছা তুমি কি হ'ল এইবোৰ মিছা সান্তনা দি আছা মোৰ ভুল আছিল মই আচলতে তোমাক বিশ্বাসী কৰিব নালাগিছিল মই বিশ্বাসী কৰিব নালাগিছিল তোমাৰ কথা নুশুনি যদি মই ৰাতিয়ে বিচাৰি গ'লোহেঁতেন এতিয়া হে ভগৱান কি কৰোঁ কি কৰোঁ কি কৰোঁ চোৱা সন্ধ্যা দূৰত থাকা তুমি মোৰ পৰা দূৰত থাকা একো কৰিব নোৱাৰে সিহঁতে হাজাৰ হওক ৰণদীপৰ ভাগিনীয়েক হয় তাই তুমি চিন্তা নকৰিবা সিহঁতে সীমা পাৰ নকৰে কিডনেপ কৰিছে হয় কিন্তু তাতকৈ বেছি সিহঁতে একো কৰিব নোৱাৰে সিহঁতে অকল তোমালোকক ভয় খুৱাবৰ কাৰণে এইবোৰ কৰি আছে সৰু ছোৱালী দেখিবহে সৰু ছোৱালী বুলি ভাবিছা যে তুমি যি কবা সেইটো মই মানি ল'ম হা সৰু ছোৱালী মই ঠিক আছে তুমি কৈছিলা নহয় মোৰ কাৰণে তুমি সকলো কৰিব পাৰিবা যোৱা নিধিক এতিয়াই লৈ আহ যোৱা কি চাই আছা যোৱা বুলি কৈছো যোৱা ভণ্টিক এৰি দিয়ক মই আপোনালোকৰ সকলো চৰ্ত মানিবলৈ সাজু আছো হেল্ল' শুনিছেনে হেল্ল' শুনিছো আপোনালোকৰ সকলো চৰ্ত মানিবলৈ সাজু আছো মই আজি এনেকৈ কৈছা কিন্তু সিদিনাখন তুমি কম অপমান কৰি পঠিয়াইছিলানে জ্যেষ্ঠ মানুহ এজনক এনেকুৱা ব্যৱহাৰ কৰে নেকি মোৰ ভুল হৈ গ'ল প্লিজ প্লিজ এৰি দিয়ক ভণ্টিক প্লিজ এৰি দিয়ক ভুল কৰিছা যেতিয়া শাস্তিটো ভুগিবই লাগিব শাস্তি আপুনি প্লিজ এৰি দিয়ক মোৰ ভণ্টি একো নকৰিব মই আজি ইয়াৰ পৰা আমি গুচি যামগৈ সেইকাৰণে আমি কিবা এটা কৰাৰ আগতে বহুত ভাবি চিন্তি কৰিব লাগে আমি এইটোও পাহৰি যাওঁ যে আমি কৰা ভুলৰ শাস্তি আন কোনোবা প্ৰিয় মানুহে পাব পাৰে আচ্ছা তুমি মোক এটা হেল্প কৰাচোন হেল্প কি কওকচোন কওক তোমাৰ ভণ্টিয়ে কি খাই ভাল পায় মেগি নে চাওমিন নহয় মানে মই বজাৰ কৰিবলৈ আহিছোঁতো সেইকাৰণে তোমাৰ কাৰণে হৈছে চব কি হ'ল এইবোৰ মিছা সান্তনা দি আছা মোৰ ভুল আছিল মই আচলতে তোমাক বিশ্বাসী কৰিব নালাগিছিল মই বিশ্বাসী কৰিব নালাগিছিল তোমালোকে ডাঙৰ ভুল কৰিছা আমাৰ উদ্দেশ্য হৈছে তোমালোকক কেৱল অনুভৱ কৰোৱাটো আৰু শুনা এইবাৰ যদি কাটি দিওঁ নহয় দুনাই ফোন নকৰিবা নহ'লে তোমাৰ মৰমৰ ভণ্টি ভোকত থাকিব কাহি গঙ্গা
কারণে হয়েছে সব কি হল এবার মিশা সান্ত্বনা দিয়ে আসা মূর ভুল আছিল মূর ভুল আছিল মানে আসলে তোমাকে বিশ্বাসই করব না লাগিছিল মই বিশ্বাসই করব না লাগিছিল তোমার কথা নুশুনে যদি মই রাতে বিচারি গলে হেঁতেন এতিয়া দূরত থাকা তুমি বড় বড় দূরত থাকা হাত জোর করেছো বিশ্বাস সান্ত্বনা নিদিবা আর তুমি কইছিলা নহয় মোর কারণে তুমি সকলো করব পারিবা যা নিধিক এতিয়াই লৈ আহ যা মই যদি কিবা এটা বনাই থাকোঁ নহয় ডিষ্টাৰ্ব কৰিলে বহুত বেয়া পাওঁ তাতে আকৌ বিশেষ আলহী এজনীৰ কাৰণে মেগী বনাই আছোঁ আপুনি এনেকুৱা বিহেভ কিয় কৰি আছেনো এই শুনাচোন তোমাৰ ভণ্টিয়ে মেগী বইল কৰি বনালে ভাল পায় নে মছলা দিলে ভাল পায় মানে মই কনফিউজ হৈ আছোঁ কোৱাচোন প্লিজ আপুনি কিয় ধেমালি কৰি আছে এনেকৈ নহয় তুমি বুজি পোৱা নাই ইমান জলদি যদি মই তোমাক ক্ষমা কৰি দিওঁ তুমি জানো আকৌ ইউ টাৰ্ণ মাৰি নিদিবা অলপ কষ্ট পোৱা কষ্ট পালেহে অনুভৱ কৰিব পাৰিবা তোমালোকে এবাৰ অনুভৱ কৰা যে তোমালোকে ডাঙৰ ভুল কৰিছা আমাৰ উদ্দেশ্য হৈছে তোমালোকক কেৱল অনুভৱ কৰোৱাটো আৰু শুনা এইবাৰ যদি কাটি দিওঁ নহয় দুনাই ফোন নকৰিবা নহ'লে তোমাৰ মৰমৰ ভণ্টি ভোকত থাকিব কদম কদম বঢ়ায়ে আকাশী